নমস্কাৰ স্বাগতম জনাইছো পুনৰ নতুন এটা ভিডিঅ'লৈ আমি যেটো সিৰিজ চলাই আছিলো গুৱাহাটী হাইকোৰ্টৰ জে এক্সামৰ কাৰণে টাইপিং টেষ্টৰ এইটো হৈছে তৃতীয়টো ভিডিঅ' আমি কন্টিনিউ কৰিম বুলি কৈছিলো ক্লাছ কেইটা কিন্তু সময়ৰ অভাৱৰ কাৰণে কন্টিনিউ কৰিব পৰা নাই গতিকে আপোনালোকে টাইপিঙৰ এইটো প্ৰেক্টিছটো কন্টিনিউ ৰাখক এইটো মিছ নকৰিব যিখিনি ভিডিঅ'ত মই কৈছিলো হোম ৰো বা টপ ৰো এইবিলাক কেনেকৈ ইউজ কৰিব লাগে বা টাইপিঙৰ কাৰণে কোনকেইটা পেনগ্ৰাম ব্যৱহাৰ কৰিব লাগে পেনগ্ৰাম বুলি ক'লে নিশ্চয় গম পায় যিসকলে নেকি আগতে ভিডিঅ'কেইটা চাইছে আৰু যদি কোনোবা নতুনকৈ ভিডিঅ'টো চাই আছে তেওঁলোকৰ উদ্দেশ্যে কৈছোঁ পেনগ্ৰাম হৈছে এনেকুৱা কিছুমান চেণ্টেন্স যিবিলাক চেণ্টেন্সত ইংৰাজী বৰ্ণমালাৰ প্ৰতিটো বৰ্ণই সোমাই থাকে তো এইবিলাক আপোনালোকে টাইপ কৰিব পাৰে তো আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম টপ ৰোৰ বিষয়ে আমি আগৰ কেইটাতো হোম ৰো বা তেনেকুৱা যিবিলাক টাইপ কৰিব লাগে কেনেকৈনো টাইপ কৰিম আমি আলোচনা কৰিছোঁ আজি আপোনালোকক ভিডিঅ'টোৰ শেষত এটা ৱেবছাইটৰ কথা ক'ম পৰ্টেল যিটো পৰ্টেলত নেকি আমি যিবিলাক কৈছোঁ যে কি টাইপ কৰিব লাগে যেনেকৈ ধৰক এছ ডি এফ বুলি কৈছিলোঁ আজি তাৰপিছত টপ ৰোড GQWERTY তেনেকুৱা এনেকুৱা এটা ৱেবছাইট আছে যিটো ৱেবছাইটত মই কোৱা ধৰণে টাইপো কৰিব পাৰে প্ৰেক্টিকেল হয়তো ইমান দিনলৈকে আপোনালোকে নিজে MS ৱৰ্ডত উলিয়াই পিনে টাইপ কৰিছে আপোনালোকক আজি এটা পৰ্টেলৰ কথা ক'ম য'ত আপোনালোকে প্ৰেক্টিকেল চাব পাৰিব কিমান স্পীড হয় সো ভিডিঅ'টো স্কিপ নকৰিব পৰ্টেলটো কি হয় এইটো ভালদৰে চাব প্ৰেক্টিছ কৰি চাব নিশ্চয় আপোনালোকৰ স্পীড বাঢ়িব সো আজি আমি কি চাম আজি আমি টপ ৰো প্ৰেক্টিছ কেনেকৈ কৰিব লাগে সেইটো চাম টপ ৰো বুলি ক'লে আচলতে টপ ৰোত কোনকেইটা আছে QWERTY তাৰপিছত UIOP এইকেইটা হৈছে টপ ৰো তাৰপিছত এইকেইটাতো অলৰেডি গম পায় যে F আৰু Z এটা লাষ্ট দিয়া থাকে কিয় কাৰণ আমাৰ যিটো ফিংগাৰ পজিশ্যন সেইটো Fৰ ওপৰত আৰু Jৰ ওপৰত থাকিব লাগে যদি 10 ফিংগাৰেৰে আমি কৰিব বিচাৰোঁ আৰু যদি আপোনাৰ বোলে 10 ফিংগাৰ কৰিবলৈ হেবিটে নাই একেবাৰে বা পৰীক্ষাও আহি পাইছে তেতিয়াহ'লে নিজৰ যিটো নেচাৰেল স্টাইল আছিলে সেইটোৰে কৰক কিন্তু অন্তত জানি থওক কোনকেইটা কিৰ পজিশ্যন ক'ত আছে টাইপিং ছফ্টৱেৰৰ কথাও কৈছিলোঁ সেই টাইপিং ছফ্টৱেৰটো কৰিব পাৰিব সো টপ ৰোজত কি আছে সেইখিনিতো গম পালে আজি আমি ক্লাছটোত কি কভাৰ কৰিম টপ ৰো কেইটা কভাৰ কৰিম প্ৰেক্টিছ কেনেকৈ কৰিব লাগে টপ ৰো আৰু হোম ৰো একেলগে প্ৰেক্টিছ কৰিম ৱৰ্ড প্ৰেক্টিছ দিম তাৰপিছত চেণ্টেন্স দিম যিটো নেকি টপ ৰো আৰু হোম ৰো মিলাই হ'ব লগতে হোমৱৰ্ক দিম বেছিক প্ৰেক্টিছ প্ৰথমতে আমি কি কৰিব লাগিব টপ ৰোত কিউ টাইপ কৰি যাব লাগিব W টাইপ কৰি যাব লাগিব তাৰপিছত ERT আকৌ YUIOP কেইবাবাৰো টাইপ কৰিব লাগিব ইয়াত যদিও বা পাঁচবাৰ দিছে আপুনি কেইবাবাৰো টাইপ কৰিব লাগিব যদি 10 ফিংগাৰেৰে কৰিব বিচাৰে আৰু যদি বোলে নাই নেচাৰেল মই যিটো অভ্যাস আছে সেইটোতে তেতিয়াহ'লে কিউ ক'ত আছে কেইবাবাৰো টাইপ কৰক যি আঙুলিৰে কৰে অকল মনত থাকি যাব যে কিউৰ পজিশ্যনটো ক'ত আছে ইয়াৰ পিছত কম্বিনেশ্যন প্ৰেক্টিছ কৰিব লাগিব QA এতিয়া কিউ আছে কিউ2 আছে টপ ৰোত আৰু এইটো আছে ক'ত এইটো আছে যিটো নেকি তলত আছে হোম ৰো বুলি আমি ক'ব পাৰোঁ নহয় জানো যি কিবৰ্ডৰ পজিশ্যন এইকেইটা চাওক এইটো কিউ আছে ইয়াত টপ ৰো আৰু এ আছে হোম ৰো তেনেকৈ কিউএ প্ৰেক্টিছ কৰিব তেতিয়াও কি হ'ব আমাৰ মাইণ্ডত সেইটো ছেভ হৈ যাব যে কিউ ক'ত আছে এ ক'ত আছে তেনেকুৱা ঠিক সেইদৰে WSWSETRFTG এইবিলাক YS টাইপ কৰক তাৰপিছত হোম ৰো আৰু টপ ৰো মিলাই পিনে SDF QWER JKL UIOP এইবিলাক টাইপ কৰিব লাগিব এগেইন SDF বুলি ক'লে হোম ৰো আহি যাব তাৰপিছত QWER লেফ্ট হেণ্ডেৰে আকৌ JKL ৰাইট হেণ্ডেৰে UIOP ৰাইট হেণ্ডেৰে তেনেকুৱা কেইবাবাৰো টাইপ কৰিব লাগিব 50 বাৰ 100 বাৰ যিমান বাৰ আছে টাইপ কৰক মাইণ্ডত মানে সেইটো ছেভ হৈ থাকিব লাগে যে ক'ত আছে শব্দ কিছুমান টাইপ কৰক যিবিলাক নেকি হোম ৰো আৰু টপ ৰো মিলাই আছে যেনেকৈ AR এইটো ক'ত আছে হোম ৰোত আছে R আৰু ইটো ক'ত আছে টপ ৰোত আছে সো ARE হোম ৰো টপ ৰো মিলাই ৰেড ট্ৰি ৱাটাৰ ৰিড ৱেৰ টিয়াৰ গ্ৰেট ট্ৰিট ৰাইট কুইট টাইপ পিয়ৰ হোৱাইট এইবিলাক হৈছে টপ ৰো আৰু হোম ৰো মিলাই পিনে কিছুমান শব্দ তাৰপিছত প্ৰেক্টিছ লাইন কৰক ৰেণ্ডম ৱৰ্ডো কৰিব পাৰে বা লাইনবিলাক কৰিব পাৰে যেনে ৰিড ৰাইট টাইপ ইয়ৰ নেম গ্ৰেট ৱৰ্ক ৰিড এণ্ড টাইপ ৰাইট ইয়ৰ পেপাৰ
এইটো যদি সেন্টেন্স কেইটা টাইপ কৰি থাকে বাৰে বাৰে টাইপ কৰি থাকে এটা প্ৰেক্টিচ হৈ যাব আৰু মাইণ্ডত এইটো সেভ হৈ যাব যে ক'ত শব্দ কেইটা আছে, শব্দ কেইটা নহয় ক'ত কি কেইটা আছে, বৰ্ণ কেইটা ক'ত আছে কিবৰ্ডত, সেইটো সেভ হৈ যাব। মূলত হৈছে প্ৰেক্টিচ। টাইপিঙৰ কাৰণে বেলেগ উপায় নাই। বহুত মেছেজ আহিছে কেনেকৈ স্পীড বঢ়াব পাৰিম, এটা এনচাৰ দিছোঁ মই, প্ৰেক্টিচ। শৰ্ট পেৰাগ্ৰাফ আছে এটা, আপোনালোকে টাইপ কৰিব পাৰে, ৰিয়া ৰোট এ গ্ৰেট ষ্টৰি, হৰি ৰিড দি ষ্টৰি, ৰিয়া asked Hori to read every page. Hori typed every word after Ria. They wrote with great care. Read every word, type every letter, and write a good story. স্ক্ৰীনশ্বট লৈ লওক, সেইটো স্ক্ৰীনশ্বট লৈ পিনে মোবাইলত লগাই পিনে কম্পিউটাৰত টাইপ কৰক বা প্ৰিণ্ট উলিয়াই পিনে স্ক্ৰীনৰ সন্মুখত ক'ৰবাত লগাই সেইটো টাইপ কৰক। MS Word উলিয়াই পিনে টাইপ কৰক, লাগিলে টাইমাৰ লগাই লওক যে কিমান সময়ত সেইকেইটা টাইপ কৰিব পাৰিছে। তাৰপিছত হোমৱৰ্ক এটা যিটো নেকি প্ৰতিটো ভিডিঅ'ত আপোনালোকক দিওঁ, প্ৰেক্টিচ ফৰ 20 মিনিটছ। 20 মিনিটছত কি প্ৰেক্টিচ কৰিব লাগিব, হোম ৰ' ৰিভিজন, এই একেটা হেৰিয়েই আগৰকেইটা হোম ৰ' ৰিভিজন কৰিব 5 মিনিট, টপ ৰ' 5 মিনিট, ৱৰ্ড 5 মিনিট আৰু পেৰাগ্ৰাফ 5 মিনিট। কোনকেইটা কৰিব, এই ভিডিঅ'ত যিবিলাক আছে সেইটোৱে। ভিডিঅ'টো আৰম্ভণিতে আপোনালোকক যিটো কৈছিলোঁ যে এটা পৰ্টেলৰ কথা য'ত নেকি প্ৰেক্টিকেলি আপুনি টাইপ কৰিব পাৰে, ইয়াত যিখিনি কোৱা হৈছে এইবিলাক প্ৰেক্টিকেল ক'ত কৰিব পাৰে, ইয়াতকৈ বেটাৰ আপোনালোকে পাব। আৰু সেই ৱেবছাইটটো হৈছে টাইপিং বাবা বুলি। টাইপিং বাবা বুলি চাৰ্চ কৰিলে typingbaba.com বুলি ইণ্টাৰফেচটো তেনেকুৱা ওলাব। ইয়াত টাইপিং টেষ্টটো আছে, টাইপিং টিউটৰ বুলি আছে। টাইপিং টেষ্টত গ'লে আপোনালোকে বিভিন্ন ধৰণৰ তাত পাব, ৰেণ্ডম ৱৰ্ডটো পাব। ৰেণ্ডম ৱৰ্ড মানে যিটো শব্দ আহিব এইটো টাইপ কৰিব লাগে। আৰু টাইপিং টিউটৰ বুলি আছে, আপোনালোকে যদি টাইপিং টিউটৰত যায় তেতিয়া ইংলিছ বুলি চিলেক্ট কৰিব লাগিব, ঠিক আছে। ইংলিছ বুলি চিলেক্ট কৰিব লাগিব আৰু ইংলিছ চিলেক্ট কৰাৰ পিছত তেনেকুৱা কিজবিলাক দেখুৱাব, L1, L2, L3, L4, L5, L6 এনেকৈ কিজ বুলি। আজি মই কোনটো কিজৰ কথা আলোচনা কৰিছিলোঁ, আজি মই আলোচনা কৰিছিলোঁ যিটো টপ ৰৰ কথা। তো ইয়াততো মই টপ ৰৰ যিটো আছিলে সেইটো দেখুওৱা নাই, ইয়াত এনেই স্ক্ৰীনশ্বট এটা লৈ আহিছোঁ FJDK। টপ ৰ' অৰ্থাৎ য'ত QWER TY এইবিলাক বৰ্ণ আছে, যদি তাত ক্লিক কৰে এনেকুৱা এটা ইণ্টাৰফেচ খুলিব আৰু ইয়াত দেখুওৱা ধৰণে আপোনালোকে টাইপ কৰিব লাগিব। মই অলপ জুম কৰি দিছোঁ, ইয়াত চাই লওক। যেনেকৈ REQWE, আকৌ স্পেচ দিব লাগিব, একো নাই মানে স্পেচটো আপুনি বুঢ়া আঙুলিৰে দিব লাগিব যদি আপোনালোকে যিটো নেকি টাইপিঙৰ ৰুল মতে কৰে। তাৰপিছত আকৌ EWRQE স্পেচ EWQR এনেকুৱা মানে খেলি মেলিকে দিয়া আছে। তেতিয়া কি হ'ব, এতিয়া হেবিট বিল্ড হৈ যাব, আপোনালোকৰ যিটো ফিংগাৰ মুভমেণ্ট সেইটো খুব স্পীড হৈ যাব। তাৰ পিছত যদি আপোনালোকে ভাবে যে আৰু ফাৰ্ডাৰ প্ৰেক্টিচ কৰিম, তেতিয়াহ'লে যিটো কোৰ্চ ডিজাইন কৰিছোঁ আপোনালোকৰ কাৰণে ইতিমধ্যে গম পাইছে, আৰু ইয়াত আৰু এড কৰিছোঁ। এড কি কৰিছোঁ, তাৰ আগতেতো 30 days 30 পেৰাগ্ৰাফ আছিলেই, যে 30 দিনত আপোনালোকক 30টা পেৰাগ্ৰাফ টাইপ কৰিব লাগিব। আৰু পেৰাগ্ৰাফবিলাক এনেকুৱা ডিজাইন কৰা হৈছে, গোটেই ৰুলছকেইটা সোমাই পৰিছে তাত। যেনেকৈ ধৰক টপ ৰ' কিজবিলাক, হোম ৰ' কিজবিলাক, নাম্বাৰবিলাক, কেপিটেল লেটাৰ, স্মল লেটাৰ, তাৰপিছত যিবিলাক চিম্বল আছে সেইবিলাক। তাৰপিছত 30 দিনত 30টা প্ৰেক্টিচ ছেট আছে MS Wordৰ, যিটো নেকি 5 মিনিটৰ পৰা 7 মিনিটত কৰিব পৰাকৈ ধুনীয়াকৈ প্ৰতিটো পেৰাগ্ৰাফ ডিজাইন কৰা হৈছে আৰু গোটেইকেইটা টপিকে কভাৰ হৈছে। গোটেইকেইটা বুলি ক'লে যেনেকৈ ধৰক এলাইনমেণ্টৰ পৰা আদি কৰি ফন্ট চাইজৰ পৰা ফন্ট ডিজাইনৰ পৰা আদি কৰি একেবাৰে এডভান্স লেভেললৈকে তাত আছে। তাৰোপৰি MS Excelৰো 30 দিনৰ কাৰণে 30টা প্ৰেক্টিচ কুৱেশ্যন আছে, একেবাৰে বেচিকৰ পৰা আৰম্ভ কৰি এভাৰেজৰ পৰা আৰম্ভ কৰি যিকেইটা নেকি আমি 5ৰ পৰা 7 মিনিটত শেষ কৰিব পাৰোঁ। এভাৰেজ কেনেকৈ কৰে, চাম কেনেকৈ উলিয়ায়, ৰেংক কেনেকৈ উলিয়ায়, আৰু এডভান্স যদি কওঁ তেতিয়াহ'লে VLOOKUP। কিন্তু VLOOKUP ইমান আমি আশা কৰিব নোৱাৰি আহিব বুলি, কাৰণ VLOOKUPটো অলপ এডভান্স হৈ যায়, বেছিকখিনি আহিব। তাৰপিছত যিটো কনফিউজন আপোনালোকৰ আছে, যদি ৰিটেন টেষ্ট হয় বা যদি ধৰক কুৱেশ্যনো আহি যায়, 2-এটা কুৱেশ্যন বা 5 মাৰ্কমান যদি কুৱেশ্যন আহি যায় MS Word আৰু এক্সেলৰ পৰা, তেতিয়াহ'লে নতুনকৈ এইটো এড কৰা হৈছে 100টা MCQ মষ্ট ইম্পৰ্টেণ্ট, যিবিলাক নেকি বিভিন্ন ধৰণৰ কম্পিউটাৰ স্কিল টেষ্ট এক্সামত, ৰিটেন টেষ্ট এক্সামত আহি যোৱা কুৱেশ্যন। 100টা MS Wordৰ কুৱেশ্যন আৰু 100টা MS Excelৰ কুৱেশ্যন এড কৰা হৈছে নতুনকৈ। গতিকে আপোনালোকে যদি এই গোটেই কমপ্লিট ছেট ল'ব বিচাৰে, তেতিয়াহ'লে যিটো স্কেনাৰ আছে তাত যিটো নমিনেল প্ৰাইচ আছে সেইটো পে' কৰি স্ক্ৰীনত দেখুওৱা নাম্বাৰটোতে স্ক্ৰীনশ্বট পঠিয়াব, গোটেইখিনি এক্সেছ পাই যাব বা PDFটো আমি শ্বেয়াৰ কৰি দিম। তাৰপিছত
চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে পিছৰ আজিতো 3 নম্বৰ দিনৰ ক্লাছ আছিলে পিছৰ ক্লাছকেইটা যাতে কণ্টিনিউ পাই থাকে আমি হোম ৰ' চালোঁ টপ ৰ' চালোঁ তাৰপিছত ডেইলি এটা হোমৱৰ্ক পাই যাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো কেনেকুৱা পাইছে জনাবলৈ নাপাহৰিব